বন্ধুসকল আজিৰ পৰা চাব পাৰিব এক্সাম সিটি আৰু ডেট মানে পৰীক্ষা কেন্দ্ৰ আৰু তাৰিখ ৰেলৱে গ্ৰুপ ডিৰ পৰীক্ষাৰ আপডেট হৈ গল লিংক আৰু লিংকত ক্লিক কৰি লগ ইন কৰি চাব পাৰিব আপুনি কোড পৰীক্ষা দিব পাৰিব আৰু কোন তাৰিখে হ'ব আপোনাৰ পৰীক্ষা সবিশেষ জানিবলৈ আমি আহিছো সিধা ৰেলৱেৰ ৱেবসাইটত ৱেবসাইটটো খুল খোৱাৰ পিছত ক্লিক কৰক ইয়াত যোনটো প্ৰথম লিংক এক্টিভ কৰা গৈছে য'ত লিখা হৈ আছে লগ ইন টু ভিউ your exam city and date details আৰু এই লিংকটোত ক্লিক কৰাৰ পিছত আপুনি ৰিডাইৰেক্ট হৈ যাব এটা পেজত আৰু যোনটো পেজ হৈছে এপ্লিকেন্ট লগইন ইয়াত লিখা হৈ আছে ক্যান্ডিডেট লগইন এপ্লাই কৰাৰ সময়ত যোনটো আপোনাক ইউজাৰ আইডি দিছিলে যোনটো ৰেজিষ্ট্ৰেচন নম্বৰ দিছিলে সেইটো আপোনালোকে ইয়াত টাইপ কৰিব লাগিব টাইপ কৰাৰ পিছত ইউজাৰ পাসওয়ার্ড বিচাৰিছে পাসওয়ার্ডটো হৈছে আপোনালোকৰ যোনটো ডেট অফ বাৰ্থ এটো আপোনালোকে ইয়াত ফিল আপ কৰিব লাগিব প্ৰথমতে আছে ডেট তাৰ পিছত হৈছে মাহ আৰু তাৰ পিছত হৈছে বছৰ এই গুটেখিনি আপোনালোকে ফিল আপ কৰি দিয়াৰ পিছত লগ ইন কৰাৰ পিছত আপোনালোকক দেখাব আপোনালোকৰ নাম আপোনালোকৰ এক্সাম সিটি কোড আপোনালোকৰ পৰীক্ষা কেন্দ্ৰটো পৰিছে আৰু কোন তাৰিখে আপোনালোকৰ পৰীক্ষাটো হ'ব কিন্তু বন্ধুসকল এইখিনিতে মন দিব যে যিসকল ক্যান্ডিডেটৰ পৰীক্ষা 17 সেপ্টেম্বৰৰ পৰা 16 অক্টোবৰৰ ভিতৰত আছে তেওঁলোকেহে চাব পাৰিব পৰীক্ষা কেন্দ্ৰ আৰু তাৰিখ যদি আপোনালোকে লগইন কৰিব পৰা নাই বা লগইন হোৱাৰ পিছত একো চাব পৰা নাই পৰীক্ষা কেন্দ্ৰ আৰু তাৰিখ ইয়াৰ অৰ্থ হৈছে যে আপোনালোকৰ পৰীক্ষা 17 সেপ্টেম্বৰৰ পৰা 16 অক্টোবৰৰ ভিতৰত নহয় লগতে চিন্তা কৰিব নালাগে যিসকলৰ দেখুৱা নাই এতিয়ালৈকে বা লগইন কৰিব পৰা নাই আপোনালোকৰ বাবে আপডেট হ'ব 13 সেপ্টেম্বৰত অফিচিয়েল ৱেবসাইটত মানে এতিয়া প্ৰথম লিষ্টটো তেওঁলোকে আপডেট কৰিছে আৰু সেকেন্ড লিষ্টটো আহিব 13 সেপ্টেম্বৰত সেকেন্ড লিষ্টত নাম আপোনালোকৰ নিশ্চয় থাকিব আৰু তেতিয়া আপোনালোকে চাব পাৰিব আপোনালোকৰ কেন্দ্ৰ আৰু তাৰিখৰ বিৱৰণ ইয়াৰ লগতে বিদায় লৈছো আজিৰ এই ভিডিওটোৰ পৰা যদি ভিডিওটো ভাল পাইছে লাইক কৰক কমেন্ট কৰক কিবা ৰিকুৱেষ্ট থাকিলে কমেন্টত লিখিব পাৰে লগতে শেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিও এতিয়ালৈকে চাব পৰা নাই সাবস্ক্ৰাইব কৰা নাই যদি চেনেলটো সাবস্ক্ৰাইব কৰি লওক লগতে বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব বাই জয় আই অসম